হেল্ল বন্ধুসকলে বান্ধৱসকলে, আজি আপোনালোকৰ বাবে লৈছোঁ এটা বেয়া খবৰ। আপোনালোকে শুনি লওক কি বেয়া খবৰ আপোনালোকৰ বাবে লৈছোঁ। এতিয়া কথাখিনি হ'ল, আপোনালোকেতো বাদাম্মাৰ ইউটিউবত চেনেলত চাই, এই বাদাম্মা সদায় চাই, এই বাদাম্মা আজি ঢুকাইছে, আজি তিনিদিনমান হৈ গৈছে, বাদাম্মা ঢুকাইছে, তিনিদিন হৈ গৈছে। আপোনালোকে আৰু বাদাম্মাক চাব নোৱাৰিব, আগৰ ভিডিঅ' চালে আপোনালোকে বাদাম্মাক চাব পাৰিব। এই বাদাম্মাৰ খবৰখিনি চাই পেলাই যদি আপোনালোকৰ বেয়া লাগিছে, অৱশ্যে এটা লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্রাইব কৰিলে সবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে কৰিলোঁ, ধন্যবাদ।